তেওঁ এইটো বুজা উচিত। মইতো আজি 6 বছৰমানৰ পৰা কৈ আছোঁ যে অসমত যিমান মানে মিয়া মুছলমান আছে, মানে 3 নম্বৰ পইণ্টটো গোটেইবোৰ ধৰ্ষণ মানে ড্ৰাগছ আৰু যিমান ক্ৰাইম আছে, মানে অসমৰ যিমান ক্ৰাইম, এই ক্ৰাইমবিলাকত তেওঁলোকৰ এই শ্ৰেণীৰ মানুহখিনিয়ে সৰহ হয়। কোনোবা মানে আলি, কোনোবা হেৰি, এই তেওঁলোকৰ যিবোৰ উপাধি আছে সেইবোৰ চালেই হ'ল দেখোন। তেওঁ মানে প্ৰতিদিনে মানে পুলিচে কৰায়ত্ব কৰিছে 8জন 10জন। তেওঁ আকৌ মানে মন্দিৰৰ পূজাৰী বা সাধু সন্ন্যাসীক এইবোৰ টানিবলৈ কোনো দৰকাৰ নাই নহয়। তেওঁ কিবা মগজৰ বিকৃতি ঘটিছে নেকি? তেওঁ MLA হয়নে নহয়? এজন MLA ইমান অসাংবিধানিক কথা ক'বলৈ ক'ত সাহ পালে? তেওঁ ক'ত এইটো কৰ্তৃত্ব পাইছে? তেওঁ মানে তেওঁ নিজৰ সমষ্টিৰ কাম কৰক। আৰু এইটো তেওঁলোকৰ মানে এই মিয়া মানুহ বা যিটো 3 নম্বৰ কেটেগৰী যিখিনি মিয়া আছে, সেইখিনিয়ে গোটেই অসমখন মানে লেতেৰা কামেৰে ধুই আছে। আৰু সিহঁত ডেইলি জেললৈ গৈ আছে। তেওঁ চকুটো অন্ধ নেকি? মানে এই MLAজনৰ চকুটো অন্ধ নেকি? তেওঁ সকীয়াই দিছোঁ। তেওঁ যদি অসমত থাকিবলৈ মন আছে আৰু অসমৰ হৈ কাম কৰক, আৰু সাধু সন্ন্যাসী টনা আজোৰা কৰি মানে বেয়া বক্তব্য দিয়াটো তাৰপৰা বিৰত থাকক। অন্যথা তেওঁৰ ওপৰত যথাবিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব। তেওঁ এইটো বুজা উচিত। মইতো আজি 6 বছৰমানৰ পৰা কৈ আছোঁ যে অসমত যিমান মানে মিয়া মুছলমান আছে, মানে 3 নম্বৰ পইণ্টটো গোটেইবোৰ ধৰ্ষণ মানে ড্ৰাগছ আৰু যিমান ক্ৰাইম আছে, মানে অসমৰ যিমান ক্ৰাইম, এই ক্ৰাইমবিলাকত তেওঁলোকৰ এই শ্ৰেণীৰ মানুহখিনিয়ে সৰহ হয়। কোনোবা মানে আলি, কোনোবা হেৰি, এই তেওঁলোকৰ যিবোৰ উপাধি আছে সেইবোৰ চালেই হ'ল দেখোন। তেওঁ মানে প্ৰতিদিনে মানে পুলিচে কৰায়ত্ব কৰিছে 8জন 10জন। তেওঁ আকৌ মানে মন্দিৰৰ পূজাৰী বা সাধু সন্ন্যাসীক এইবোৰ টানিবলৈ কোনো দৰকাৰ নাই নহয়। তেওঁ কিবা মগজৰ বিকৃতি ঘটিছে নেকি? তেওঁ MLA হয়নে নহয়? এজন MLA ইমান অসাংবিধানিক কথা ক'বলৈ ক'ত সাহ পালে? তেওঁ ক'ত এইটো কৰ্তৃত্ব পাইছে? তেওঁ মানে তেওঁ নিজৰ সমষ্টিৰ কাম কৰক। আৰু এইটো তেওঁলোকৰ মানে এই মিয়া মানুহ বা যিটো 3 নম্বৰ কেটেগৰী যিখিনি মিয়া আছে, সেইখিনিয়ে গোটেই অসমখন মানে লেতেৰা কামেৰে ধুই আছে। আৰু সিহঁত ডেইলি জেললৈ গৈ আছে। তেওঁ চকুটো অন্ধ নেকি? মানে এই MLAজনৰ চকুটো অন্ধ নেকি? তেওঁ সকীয়াই দিছোঁ। তেওঁ যদি অসমত থাকিবলৈ মন আছে আৰু অসমৰ হৈ কাম কৰক, আৰু সাধু সন্ন্যাসী টনা আজোৰা কৰি মানে বেয়া বক্তব্য দিয়াটো তাৰপৰা বিৰত থাকক। অন্যথা তেওঁৰ ওপৰত যথাবিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব। তেওঁ এইটো বুজা উচিত। মইতো আজি 6 বছৰমানৰ পৰা কৈ আছোঁ যে অসমত যিমান মানে মিয়া মুছলমান আছে, মানে 3 নম্বৰ পইণ্টটো গোটেইবোৰ ধৰ্ষণ মানে ড্ৰাগছ আৰু যিমান ক্ৰাইম আছে, মানে অসমৰ যিমান ক্ৰাইম, এই ক্ৰাইমবিলাকত তেওঁলোকৰ এই শ্ৰেণীৰ মানুহখিনিয়ে সৰহ হয়। কোনোবা মানে আলি, কোনোবা হেৰি, এই তেওঁলোকৰ যিবোৰ উপাধি আছে সেইবোৰ চালেই হ'ল দেখোন। তেওঁ মানে প্ৰতিদিনে মানে পুলিচে কৰায়ত্ব কৰিছে 8জন 10জন। তেওঁ আকৌ মানে মন্দিৰৰ পূজাৰী বা সাধু সন্ন্যাসীক এইবোৰ টানিবলৈ কোনো দৰকাৰ নাই নহয়। তেওঁ কিবা মগজৰ বিকৃতি ঘটিছে নেকি? তেওঁ MLA হয়নে নহয়? এজন MLA ইমান অসাংবিধানিক কথা ক'বলৈ ক'ত সাহ পালে? তেওঁ ক'ত এইটো কৰ্তৃত্ব পাইছে? তেওঁ মানে তেওঁ নিজৰ সমষ্টিৰ কাম কৰক। আৰু এইটো তেওঁলোকৰ মানে এই মিয়া মানুহ বা যিটো 3 নম্বৰ কেটেগৰী যিখিনি মিয়া আছে, সেইখিনিয়ে গোটেই অসমখন মানে লেতেৰা কামেৰে ধুই আছে। আৰু সিহঁত ডেইলি জেললৈ গৈ আছে। তেওঁ চকুটো অন্ধ নেকি? মানে এই MLAজনৰ চকুটো অন্ধ নেকি? তেওঁ সকীয়াই দিছোঁ। তেওঁ যদি অসমত থাকিবলৈ মন আছে আৰু অসমৰ হৈ কাম কৰক, আৰু সাধু সন্ন্যাসী টনা আজোৰা কৰি মানে বেয়া বক্তব্য দিয়াটো তাৰপৰা বিৰত থাকক। অন্যথা তেওঁৰ ওপৰত যথাবিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব।